এডুকেশ্যন টি কে এছ আম চল সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল অসম আই টি আৰ যিহেতু কাউঞ্চিলিং প্ৰচেছ চলি আছে আৰু আজি যিহেতু ষোল্ল ছেপ্টেম্বৰ ষোল্ল ছেপ্টেম্বৰৰ দিনাই যিহেতু যিসকলে থাৰ্ড কাউঞ্চিলিঙত ছিট পাইছিল তেওঁলোকে যিহেতু এডমিশ্যন ল'ব যাব লাগিব আজি আৰু আজি এডমিশ্যনৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব সেইটো ক'ম বাৰু তাৰে আগতে এটা কথা কৈ লওঁ ষোল্ল সোতৰ ওঠৰ তিনিদিন সময়সীমা আছে আই টি এত এডমিশ্যন লোৱাৰ আৰু যিসকলে বহুত দূৰত ছিট পাইছে তেওঁলোকে ওচৰৰ আই টি আইত গৈ কিনে এডমিশ্যনটো ল'ব পাৰিব কিন্তু কেৱল এডমিশ্যনটোহে ল'ব পাৰিব ওচৰৰ আই টি আইত গৈ যিসকলে বহুত দূৰত ছিট পাইছে সেইকাৰণে আৰু ইয়াতে আৰু নেক্সট মই আৰু এটা কথা ক'ব বিচাৰিছোঁ এই যিহেতু ষোল্লৰ পৰা ওঠৰ তাৰিখে কাউঞ্চিলিঙৰ থাৰ্ড কাউঞ্চিলিঙৰ এডমিশ্যন প্ৰচেছটো ফিনিষ্ট হ'ব তাৰে পিছ পিছদিনাই কিন্তু ফৰ্থ কাউঞ্চিলিং আৰম্ভ হ'ব সেইটো মনত ৰাখিব গতিকে কিছুমানে আকৌ যিসকলে চিট পোৱা নাই তেওঁলোকে কাউঞ্চিলিং কৰিব পাহৰি যাব পাৰে আৰু এতিয়া এই যে থাৰ্ড কাউঞ্চিলিঙৰ কাৰণে ডকুমেণ্টছ কি কি লাগিব সেইটো ক'ম তাৰে আগতে ফুৰ্ড কাউঞ্চিলিঙৰ কথা এটা কৈ লওক যিসকলে তাৰমানে এতিয়ালৈকে তাৰমানে চিট পোৱা নাই থাৰ্ড কাউঞ্চিলিঙতো চিট নাপালে গতিকে ফুৰ্ড কাউঞ্চিলিঙত যদি আই এম চি আণ্ডাৰ বা আই এম চি আণ্ডাৰ বা প্ৰাইভেট আই টি আই ভাল প্ৰাইভেট আই টি আইত আছে যদি পাৰ্চেণ্টেজ কম আছে দি দিব পাৰা কাৰণ এতিয়া তাৰমানে গভৰ্ণমেণ্ট আই টি আইবোৰত চিটটো কমি আহিছে ক'ৰবাত চাৰি পাঁচটামান চিট থাকিব এটা ট্ৰেড ৱাইজ এনেকুৱাকৈ থাকিব সেইকাৰণে গতিকে বহুত বেছি কম যাৰ পাৰ্চেণ্টেজ আছে চাৰ ছিক্সটিৰ তলত আছে তেওঁলোকে আই এম চিৰ আণ্ডাৰত দি দিব পাৰে কাৰণ আই এম চিটো একেই হয় চেম প্ৰচেছ মানে পইচাৰ ভেলিটো বেছি যাব বাকী চব গভৰ্ণমেণ্ট চাৰ্টিফিকেটো পাই যাব এতিয়া ডকুমেণ্টছ কি কি লাগিব মানে প্ৰথম কথা ডকুমেণ্টছ বুলি বুলিবলৈ ক'লে আমাৰ আই টি আইৰ যিখন এলটমেণ্ট লেটাৰ আছে সেইখন নিব লাগিব লগতে মেট্ৰিকৰ ডকুমেণ্টছখিনি নিব লাগিব লগতে আমাৰ যদি বি পি এল কাৰ্ড আছে নিব নিব পাৰে বি পি এল কাৰ্ড আৰু ইয়াৰ লগতে আমাৰ যিখন ভেৰিফিকেশ্যন কৰা এপ্লিকেশ্যন ফৰ্ম আছিল সেইখন নিব পৰা নিব লাগিব আৰু নেক্সট কাষ্ট চাৰ্টিফিকেটখন ইম্পৰ্টেণ্ট হয় যিসকলৰ কাষ্ট চাৰ্টিফিকেট আছে লৈ যাব গতিকে এইখিনিয়ে মেইন মেইন ইম্পৰ্টেণ্ট আৰু কিবা যদি কনফিউজ হয় আৰু কমেণ্টত জনালে হ'ল ধন্যবাদ থেংক ইউ